মানে পৃথিৱীৰ ভিতৰত চাগে অকল গোটেই পৃথিৱীখনৰ ভিতৰত গোটেই বিশ্বখনৰ ভিতৰত চাগে অসমখনেই একমাত্ৰ ঠাই আৰু চাগে হিমন্ত বিশ্ব শৰ্মাৰ বিজেপি চৰকাৰখনেই একমাত্ৰ চৰকাৰ যি চৰকাৰে আমুক জিলাৰ আমুক মদৰ দোকানখনত ইমান হাজাৰ লিটাৰ মদ বিক্ৰী কৰিবই লাগিব বুলি নিৰ্দেশ প্ৰদান কৰে আমাৰ শিৱসাগৰক দহ হাজাৰ লিটাৰ দিছে হা এইটো অলপ কম হৈছে হিমন্ত বিশ্ব শৰ্মাক মই এম এল এ হিচাপে কৈছোঁ এইটো অলপ পঞ্চাছ হাজাৰ লিটাৰমান কৰি দিলে ভাল আছিলে হে তো আপোনাৰ সঁচাকৈ মুখ্যমন্ত্ৰী ডাঙৰীয়া লাজ নাই নেকি বাৰু অসম চৰকাৰখনৰ সঁচাকৈ লাজ নাই নেকি বাৰু তো ব্ৰিটিছবিলাকে কানি খুৱাই অসমীয়া জাতিক ধ্বংস কৰিছিলে বুলি আমি শুনিছিলোঁ কিন্তু বিজেপি চৰকাৰে এতিয়া লক্ষ্য নিৰ্ধাৰণ কৰি দিছে যে এখন জিলাৰ এখন ৱাইনশ্বপত কিমান মদ বিক্ৰী কৰিব লাগিব তাৰ এটা এটা তালিকা বনাই দিছে এইটোৱে প্ৰমাণ কৰে যে এই চৰকাৰখনে অসমীয়া মানুহক মদ খুৱাই পগলা কৰিব খুজিছে মাতাল কৰিব খুজিছে আৰু মাতাল কৰি বিজেপিয়ে তেওঁলোকৰ ধৰ্মীয় সাম্প্ৰদায়িক ৰাজনীতি মাতাল কৰি তেওঁলোকৰ লুটন ৰাজ লুণ্ঠন ৰাজ তেওঁলোকে চলাব খুজিছে মই এজন বিধায়ক হিচাপে সতীৰ্থ বিধায়ক হিচাপে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক দাবী উত্থাপন কৰিছোঁ যে মদ বিক্ৰী কৰিবৰ কাৰণে যি লক্ষ্য নিৰ্ধাৰণ কৰি দিয়াৰ যিটো ব্যৱস্থা কৰিছে এইটো অনতি বিলম্বে উঠাই দিব লাগে অসমৰ ৰাইজে প্ৰত্যেকেই এইটো কথা জনা দৰকাৰ যে কিয় মদ বিক্ৰী কৰিবৰ কাৰণে এনেকৈ লক্ষ্য নিৰ্ধাৰণ কৰি দিছে তাৰ কাৰণটো হ'ল যে অসম চৰকাৰখনৰ হাতত টকা নাই ৰাজহ তুলিব লাগে দুহেজাৰ পোন্ধৰ চনত বিজেপি চৰকাৰ আহিয়ে অসমৰ বিশেষ ৰাজ্যৰ মৰ্যাদা কৰ্তন কৰি দিলে অসমৰ বিশেষ ৰাজ্যৰ মৰ্যাদা কৰ্তন কৰি দিয়াৰ কাৰণে অসমৰ কাৰণে এতিয়া কেন্দ্ৰীয় চৰকাৰৰ কৰৰ অংশটো কমকৈ আহে আগতে তেৰখন বিশেষ ৰাজ্য গোটেই ভাৰতবৰ্ষত আছিলে ভাৰত চৰকাৰৰ কেন্দ্ৰীয় কৰৰ পয়ষষ্ঠি শতাংশ ধন এই তেৰখন বিশেষ ৰাজ্যৰ মাজত বিতৰণ হয় আৰু পঁয়ত্ৰিছ শতাংশ ধনহে কেন্দ্ৰীয় কৰৰ বেলেগ ধনী ৰাজ্যবিলাকৰ মাজত বিতৰণ হয় গতিকে তেতিয়া অলপ পইচা আমাৰ দুখীয়া ৰাজ্যবিলাকৰ হাতত আছিল আমাৰ হাতত এতিয়া অকল এক্সাইজ ডিউটি আছে আমি মদৰ ওপৰত টেক্স লগাব পাৰোঁ আমি কেৱল ফৰেষ্টৰ ওপৰত টেক্স লগাব পাৰোঁ ফৰেষ্ট বালি বা শিলৰ ওপৰত টেক্স লগাব পাৰোঁ আমি অকল ট্ৰেন্সপৰ্টেশ্যনৰ ওপৰত এই যে গাড়ীখন চলাইছে তাৰ ওপৰত ফাইন লগাব পাৰোঁ তাৰ বাহিৰে ৰাজ্য চৰকাৰৰ হাতত কৰৰ অধিকাৰ কাটি পেলোৱাৰ কাৰণে ৰাজ্য চৰকাৰখন দেউলীয়া হৈছে অসম দেউলীয়া হৈছে আৰু সেইকাৰণে হিমন্ত বিশ্ব শৰ্মাই টকা ঘটিবৰ কাৰণে ৰাজহ সংগ্ৰহ কৰিবৰ কাৰণে এনেকৈ প্ৰত্যেকখন জিলাত নিৰ্দিষ্ট পৰিমাণৰ মদ বিক্ৰী কৰিবৰ কাৰণে লক্ষ্য নিৰ্ধাৰণ কৰি দিবলগীয়া হৈছে অকল মদ বিক্ৰী কৰি ধন ঘটাই নহয় গাড়ীৰ ওপৰত ফাইন লগাই কিমান ধন ঘটাব পাৰি তাৰ কাৰণে আনকি ট্ৰেক্টৰ এখনে পথাৰত হাল বাই থকাৰ পাছত উঠি অহাৰ লগে লগেও এতিয়া এম ভি আই গৈ ট্ৰেক্টৰৰ ওপৰতো টেক্স লগায় আনকি বেটেৰী ৰিক্সা এখনৰ ওপৰত এই যিখন কি কয় আপোনাৰ টমটম বুলি কয় গাঁওবিলাকত হে আপোনাৰ বেটেৰী ৰিক্সা যিবিলাক আছে ইলেক্ট্ৰিক যিখন ৰিক্সা সেই ই ৰিক্সাখনৰ ওপৰতো আনকি এতিয়া অনবৰতে য'তে ত'তে থাপ্পা মাৰি তেওঁলোককো পইচা ভৰায় গতিকে সাংঘাতিক ধৰণে এই আগৰ যে টেকেলাবিলাক আছিলে টেকেলাই গৈ যেনেকৈ কৰ সংগ্ৰহ কৰে তেনেকুৱা ধৰণে এতিয়া বিজেপি চৰকাৰৰ দিনত একেবাৰে পুৰণিকালৰ ৰজাৰ দিনত কৰা যেনেকুৱা ধৰণৰ কৰ সংগ্ৰহৰ ব্যৱস্থা সেই কৰ সংগ্ৰহৰ ব্যৱস্থাতকৈ কঠিন কৰি অসমৰ মানুহৰ মূৰৰ ওপৰত ইটোৰ পিছত সিটো বোজা জাপি দিছে হিমন্ত বিশ্ব শৰ্মা চৰকাৰখনে অসমীয়া জাতিৰ বিৰুদ্ধে গৈছে অসমীয়া মানুহক অত্যাচাৰ কৰিছে আৰু এনেকৈ মদ বিক্ৰী কৰিবৰ কাৰণে নিৰ্দিষ্ট পৰিমাণে মদ বিক্ৰী কৰিবৰ কাৰণে বাধ্য কৰিছে এনেকুৱা লাগিছে এতিয়া যে কেইদিনমানৰ পাছত হয়তো এতিয়া ঘৰে ঘৰে এতিয়া দোকানীবিলাকে মদ বিক্ৰী কৰিবলৈ আহিব লাগিব যেনেকৈ মানে হোম ডেলিভাৰী যে কোম্পেনীবিলাকে কৰে বস্তুৰ এতিয়া মদৰ হোম ডেলিভাৰী কৰিব আৰু কেইদিনমানৰ পাছত হয়তো এনেকুৱাও হ'ব যে লোণটো হে মানে আপোনাৰ লোনটো চাগে এতিয়া মদৰ বটল বিক্ৰী কৰিব হে যে তোমালোকে খাই লোৱা পইচাটো পিছত দিলেও হ'ব নহ'লে টাৰ্গেটটো পূৰণ নহ'ব নহ'লেতো দোকানখন বন্ধ হৈ যাব গতিকে পৰিস্থিতি এনেকুৱা ভয়াৱহ অৱস্থালৈ লৈ গৈছে এই চৰকাৰখনে যে অসমীয়া মানুহক তেওঁলোকে মাৰি পেলাব খুজিছে অসমীয়া মানুহক তেওঁলোকে খতম কৰি দিব খুজিছে অসমীয়া মানুহক তেওঁলোকে দুৰ্বল কৰি দিব খুজিছে অসমীয়া মানুহক তেওঁলোকৰ সকলো কনচাইন্স নাইকিয়া কৰি দিব খুজিছে মই অসম চৰকাৰক মদৰ এনেকুৱা ধৰণৰ উৎপাত বন্ধ কৰিবৰ কাৰণে দাবী উত্থাপন কৰিছোঁ